টুডেৰ নিউজলৈ। আজিৰ এনিলা টুডেৰ নিউজৰ সৈতে মই উপাসনা শৰ্মা। আজি ত্ৰিপুৰাৰ নিৰ্বাচন। পুৱা 7 বজাৰ পৰা আৰম্ভ হোৱা নিৰ্বাচনত ভোটদান কৰিলে ভোটাৰসকলে। আমি ভোট কেন্দ্ৰৰ কিছু দৃশ্য দেখুৱাই আছো, কিদৰে ভোটাৰসকলে শাৰী পাতিছে আৰু মানিক চৰকাৰে ভোটদান কৰাৰ কিছু দৃশ্য। বংশ বৃক্ষ বিচাৰি সোণাপুৰত আৰম্ভ হৈছে পৰীক্ষণ প্ৰক্ৰিয়া। নাগৰিক পঞ্জীয়নৰ দ্বিতীয় খণ্ডৰ খচৰা প্ৰকাশৰ বাবে সকলো নাগৰিকৰ বংশ বৃক্ষ পত্ৰৰ পুনৰ পৰীক্ষণৰ কাম শনিবাৰৰ পৰা আৰম্ভ কৰিছে। খৈৰাবাৰী মিলিজুলি নামৰ এন জি অ'ৰ উদ্যোগত আৰু নেহেৰু যুৱ কেন্দ্ৰ ওদালগুৰিৰ পৃষ্ঠপোষকতাত এটি 3 মহীয়া কাঠফুলা খেতিৰ প্ৰশিক্ষণ অনুষ্ঠিত হৈ আছে। সাম্প্ৰতিক সময়ত কাঠফুলাৰ চাহিদা বৃদ্ধি পোৱালৈ লক্ষ্য ৰাখি খৈৰাবাৰীৰ বালিচিঠাত যোৱা 1 ডিচেম্বৰৰ পৰা চলি থকা প্ৰশিক্ষণ শিবিৰটো সামৰণি পৰিব অহা 28 ফেব্ৰুৱাৰীত। খৈৰাবাৰীত কাঠফুলা খেতিৰ প্ৰশিক্ষণ। সাম্প্ৰতিক সময়ত কাঠফুলাৰ চাহিদা বৃদ্ধি পোৱালৈ লক্ষ্য ৰাখি খৈৰাবাৰীৰ অন্যতম মিলিজুলি নামৰ এন জি অ'ৰ উদ্যোগত আৰু নেহেৰু যুৱ কেন্দ্ৰ ওদালগুৰিৰ পৃষ্ঠপোষকতাত এটি 3 মহীয়া কাঠফুলা খেতিৰ প্ৰশিক্ষণ শিবিৰ যোৱা 1 ডিচেম্বৰৰ পৰা খৈৰাবাৰীৰ বৰবালি সিঠাত অনুষ্ঠিত হৈছে। অহা 28 ফেব্ৰুৱাৰীত সামৰণি পৰিবলগীয়া কাঠফুলা খেতিৰ প্ৰশিক্ষণ প্ৰদান কৰে দক্ষ ব্যক্তি হৰিচন্দ্ৰ ভৌমিকে। পুৰুষ মহিলাসহ 25 গৰাকীয়ে কাঠফুলা খেতিৰ প্ৰশিক্ষণ গ্ৰহণ কৰে। পবিত্ৰ ভৰালীৰ ৰিপৰ্ট, এনি লাইভ টুডে। তেতেলিয়া ধৰা পৰিল ভুৱা এডিচি। শনিবাৰে নিশা তেতেলিয়া বজাৰত ধন নিবলৈ আহি ৰাইজৰ ৰুখত পৰিল এডিচি বুলি জাহিৰ কৰা আলে আশ্ৰাফ। খেত্ৰী থানালৈ আহিল এজন নতুন অতিথি, নাম আলী আশ্ৰাফ। আপুনি হয়তো চিনি পাই এইজন ভুৱা প্ৰবঞ্চকক। সাৱধান হওক, কেতিয়াবা আপোনাৰ পদূলিটো ছাডেন ভিজিট দিব পাৰে এইজন ভুৱা অতিৰিক্ত উপায়ুক্তই। পিছে ভবা কথা নহয় সিদ্ধি, বাটত আছে কণা বিধি। নিজকে অতিৰিক্ত উপায়ুক্ত বুলি চিনাকি দিয়া প্ৰবঞ্চক আলী আশ্ৰাফ আজি পুনৰ পৰিল ৰাইজৰ ৰুখত। খেত্ৰীৰ তেতেলীয়া বজাৰত নিশা ধন সংগ্ৰহ কৰিছিল প্ৰবঞ্চকজনে। কথাতে কয় নহয়, 100 গৰু মাৰিলে বাঘৰো মৰণ। কোনো নিৰ্দিষ্ট ঠিকনা নাই আলী আশ্ৰাফৰ। এতিয়া খেত্ৰী থানাৰ অতিথি হল এগৰাকী ভুৱা উপায়ুক্ত। খেত্ৰীৰ পৰা নাৰায়ণ কৰৰ ৰিপৰ্ট, এনি লাইভ টুডে। জামুগুৰি হাতৰ এজনী উদ্যমী চিত্ৰশিল্পী। শিল্পীগৰাকী হাতৰ তুলিকাত প্ৰাণ পাই উঠিছে ভিন্ন ৰঙী আলোকচিত্ৰ। অহা 1 মাৰ্চৰ পৰা অনুষ্ঠিত হবলগীয়া ঐতিহ্যমণ্ডিত জামুগুৰি হাতৰ 12 চহৰীয়া ভাওনাত প্ৰদৰ্শন কৰিব 40খনকৈ চিত্ৰ। এগৰাকী উদ্যমী চিত্ৰশিল্পী, শিল্পীগৰাকীৰ হাতৰ পৰশত প্ৰাণ পাই উঠিছে ভিন্ন ৰঙীন আলোকচিত্ৰ। শোণিতপুৰ জিলাৰ জামুগুৰি হাতৰ ডেকা সুন্দৰ অঞ্চলৰ শিল্পীগৰাকী হৈছে কাশ্যপী বৰুৱা। কাশ্যপীৰ একক প্ৰচেষ্টাত সুকুমাৰ কলাৰ জৰিয়তে আগবাঢ়ি গৈছে অঞ্চলটোৰ বহু যুৱক যুৱতী। শিল্পী কাশ্যপী বৰুৱাই
এতিয়া সাজু হৈছে ঐতিহ্যমণ্ডিত জামুগুৰিহাটৰ বাৰে চহৰীয়া ভাওনালৈ। 1 মাৰ্চৰ পৰা অনুষ্ঠিত হবলগীয়া বাৰে চহৰীয়া ভাওনাত প্ৰদৰ্শিত হব শিল্পীগৰাকীৰ 40খনকৈ আলোকচিত্ৰ। শিল্পী কাশ্যপী বৰুৱাৰ সুন্দৰ সৃষ্টিক শলাগিছে ডেকা সুন্দৰবাসী ৰাইজেও। জামুগুৰি হাতৰ পৰা চন্দন শৰ্মাৰ ৰিপৰ্ট, এনি লাইভ টুডে। নাগালেণ্ড নিৰ্বাচনৰ প্ৰচাৰত ব্যৱহৃত নাগালেণ্ডৰ গাড়ী সৰু পথাৰ দুৰ্ঘটনাগ্ৰস্ত হৈছে। NL108452 নম্বৰৰ চাফাৰী গাড়ীখন বাগৰি পৰে পথৰ দাঁতিত। ধনশিৰি মহকুমাৰ সৰু পথাৰত নাগালেণ্ডৰ নিৰ্বাচনী প্ৰচাৰৰ বাবে ব্যৱহৃত কৰিছিল গাড়ীখন। মহকুচুঙৰ পৰা সৰু পথাৰ হৈ ডিমাপুৰলৈ যোৱাৰ পথত সংঘটিত হয় দুৰ্ঘটনাটো। গাড়ীখনৰ চালকজন সুৰামত্ত অৱস্থাত থকাৰ বাবে দুৰ্ঘটনাটো সংঘটিত হোৱা বুলি স্থানীয় লোকে সন্দেহ প্ৰকাশ কৰিছে। আজিৰ এনি লাইভ টুডেৰ বাতৰি ইমানেই। চাই থাকিব কেৱল এনি লাইভ টুডে। ধন্যবাদ।